নমস্কার বন্ধুসকল আজি বহুত দিনৰ মূৰত আকৌ এটা ব্লগ কৰিবলৈ আজি চেষ্টা কৰিছো কিন্তু আজি সম্পূৰ্ণ পানীৰ মাজত আপোনালোকক সব এটা সময়ত ইয়াতে আমি মোৰ প্ৰথম ভিডিঅটো আৰম্ভ কৰিছিলোঁ যৰ পৰা আপোনালোকে ভাল কিছুমান ভিডিঅ দেখাইছিল মাঘৰ বিহুত কিন্তু এতিয়া ইয়াৰ সম্পূৰ্ণ পৰিৱেশ চেঞ্জ হৈ গৈছে কাৰণটো হ'ল ইয়াতে আমাৰ বানপানী আৰম্ভ হ'ল আজি ৰাতিটোৰ ভিতৰত আজি দুঘণ্টামানৰ ভিতৰত আজি পানী সম্পূৰ্ণ চোতালত ভৰি গ'ল আপোনালোকক গোটেইবোৰ দেখাবলৈ চেষ্টা কৰিম আজি কেনেকুৱা কি অৱস্থা হৈ আছে আগতে আমি অলপমান বাহিৰৰ পৰা আহোঁগৈ অলপ আগত আমি ওলাই আহিছিলোঁ তেতিয়া এই ৰাস্তাত সম্পূৰ্ণ মানে খালী আছিলে পানী অলপো নাছিলে বৰ্তমান ইয়াতে চব সম্পূৰ্ণ পানী পানী আৰু পানী গোটেই পানী মহাসাগৰ যেন হৈ গ'ল এইখন এক ঘণ্টা আগত যেতিয়া ওলাই আহিছিলোঁ এইটো ৰাস্তাত এইটো ৰাস্তাত এইখিনিত পানী নাছিল ইমান সেই ৰাস্তাটো পূৰা চিনি পোৱাই হৈ আছিল এতিয়া এইটো গোটেই নদী যেন হৈ গ'ল আৰু এইখন আমাৰ সৰু ককাহঁতৰ ঘৰ তাতেও সম্পূৰ্ণ পানী উঠি গ'ল পানীৰ স্পীড চাওক কিমান স্পীড আমাৰ ভণ্টি ৰেলগাড়ী এটা পানীৰ স্পীড বহুত আছে ইয়াতে একাঠু পানী একাঠু পানী আৰু এইফালে চব পানী কিমান স্পীডত আহিছে মানে ককাহঁতৰ ৰান্ধনি ঘৰটোৰ ভিতৰত পানী উঠিলে সেই দুটা ঘৰত পানী অৱস্থা বহুত বেয়া ইফালে ভঁৰালঘৰৰ অৱস্থা ইমান ভাল নহয় এতিয়া ইফালে বৰঘৰ আৰু ইফালে ৰান্ধনি ঘৰটো পাকঘৰ দুটাতে পানী জাষ্ট এইটো বাচি আছে কাৰণে এইটো বহুতখিনি অপকাৰ আমি এইটোতো উঠিব যদি ৰাতিৰ ভিতৰত আৰু পানী বাঢ়ে এতিয়া যিমান স্পীডত পানী বাঢ়ি আছে সেই স্পীডত বাঢ়িলে ৰাতিতে এইটোতো উঠি যাব এই ঘৰটো আৰু ইফালে আমি পঢ়ি যোৱা কাছমাৰী এল পি আৰু এম ই স্কুলখন ইয়াৰো বাকৰি গোটেই পানী নাই আৰু বাকৰি গোটেই পানী সোমাইছে মই আপোনালোকক দেখুৱাই আছোঁ বাৰু যেতিয়া স্কুল বন্ধ থাকিব যেতিয়ালৈকে বানপানী থাকিব ইয়াতে এবাৰ নতুনকৈ পাণ ৰোৱা গৈছিল সেইডাল বাৰু আগৰে ইফালে ইফালে পানী কি হ'লে ছাগলীটো পৰিল নেকি ৰ এইবাৰ আমি ইয়াতে নতুনকৈ পাণ ৰুইছিলোঁ পাণৰ গছ চ' পাণবোৰ এতিয়া এই বানপানীত গোটেই মৰি যাব ইয়াতে চাৰিডালমান পাণ আছিলেই ইয়াতে আছিল পাণ সেইফালে আছিল ইডালত সেইডালত আছিল পাণ
এই ডালৰ আছিল তলে চাৰি পাঁচ ডাল মান পান আছিল পান কিটা গোটে মৰি যাব লাউ গাছ দলো মৰি নেকি